নেপালত এবাৰ মৃত্যুৰ কিৰিলি আৰু কালি এটা ৰাষ্ট্ৰীয় ঘাইপথ হঠাতে খহি পৰিছে কিয়নো নেপালত কেনেকুৱা ধৰণৰ অৱস্থা হৈছে এটা সকলোৱে জানে বান পৰিস্থিতি ভয়াৱহ ৰূপ লৈছে এই ভয়াৱহ বান পৰিস্থিতিত বান সংক্ৰান্তীয় যি ঘটনা যি দুৰ্ঘটনা আছে দুৰ্ঘটনাত পতিত হৈ ইতিমধ্যে 170 জনকৈ লোকৰ মৃত্যু হৈছে তাৰ মাজতে কিন্তু কালি ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু ৰাষ্ট্ৰীয় ঘাইপথত সেই সময়ত আছিল 3খনকৈ বাহন তিনিখনকৈ যাত্ৰীবাহী বাহন থকাৰ অৱস্থাতে সেই ৰাষ্ট্ৰীয় ঘাইপথটো হঠাতে খহি পৰিছে আৰু তাৰ পাছতে 35 জনকৈ লোকৰ মৃতদেহ উদ্ধাৰ হৈছে দৃশ্যাংশ আমি লৈ আনিছো কিমান ভয়াৱহ আছিল সেই দুৰ্ঘটনা দেখিলে অনুমান কৰিব পাৰিব সেই দৃশ্য আমি কিছু আলোকচিত্ৰ সহায়ত দেখাবলৈ চেষ্টা কৰিছো এইবাৰ মৃত্যুৰ কিৰিলি উঠিছে 35 জনকৈ যাত্ৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে অৰ্থাৎ ৰাষ্ট্ৰীয় ঘাইপথ খহি পৰিছে আৰু বোকাত পোত গৈছে তিনিখনকৈ বাহনৰ পৰা 35 জনকৈ যাত্ৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে উদ্ধাৰ অভিযান কেনেদৰে চলোৱা হৈছে নেপালৰ বান পৰিস্থিতি বৰ্তমান কেনেকুৱা বা মৃত্যুৰ সংখ্যা যে বৃদ্ধি পোৱাৰ আশংকা আছে সেই সন্দৰ্ভত আমি এই প্ৰতিবেদন লৈ আহিছো বিশেষ খবৰ বুলি ক'ব লাগিব ভয়ংকৰ দুৰ্ঘটনা প্ৰকৃতি এতিয়া নেপালত দুষ্ট হোৱা দেখিবলৈ পোৱা গৈছে ভয়ংকৰ বান পৰিস্থিতিত ইতিমধ্যে 170 জনকৈ লোকৰ মৃত্যু হৈছে আৰু তাৰ মাজতে দেওবাৰে হোৱা এই ভয়ংকৰ ঘটনাত পতিত হৈ 3খন বাহনৰ পৰা উদ্ধাৰ হৈছে 35 জনকৈ যাত্ৰীৰ মৃতদেহ কেনেদৰে উদ্ধাৰ অভিযান চলোৱা হৈছে দৃশ্যাংশ আলোকচিত্ৰ সহায়ত দেখাবলৈ চেষ্টা কৰিছো নেপালত মৃত্যুৰ কিৰিলি এতিয়া ভয়ানক পৰিস্থিতি নেপালত ভয়াৱহ বান পৰিস্থিতিৰ মাজতে খহি পৰিছে ৰাষ্ট্ৰীয় ঘাইপথ আৰু সমাধিস্থ হৈছে 3খনকৈ যাত্ৰীবাহী বাহনৰ 35 জনকৈ যাত্ৰীৰ মৃতদেহ উদ্ধাৰ হোৱাৰ লগতে নেপালত দুৰ্যোগত মৃত্যু হোৱা লোকৰ সংখ্যা ইতিমধ্যে এই পৰ্যন্ত 170 জন বুলি জানিব পৰা গৈছে আৰু এই মৃত্যুৰ সংখ্যা কিন্তু বৃদ্ধি পোৱাৰ আশংকা আছে আৰু দেওবাৰে কাঠমাণ্ডুৰ দক্ষিণ অংশত এটা ৰাষ্ট্ৰীয় ঘাইপথ খহি পৰিছে হঠাতে আৰু ঘাইপথেৰে গৈ থকা 3খনকৈ বাহনত মুঠ 35টাকৈ মৃতদেহ উদ্ধাৰ কৰা হৈছে নেপালৰ বান পৰিস্থিতিত ইতিমধ্যে 170 জনৰ মৃত্যু হৈছে 42 জনতকৈ অধিক নিৰুদ্দেশ হৈ আছে তেওঁলোকক বিচাৰি ইতিমধ্যে অভিযান আৰম্ভ কৰা হৈছে আৰু শনিবাৰে পুনৰ ভূমিস্খলন ঘটনা সংঘটিত হৈছিলে কালি এটা পথ খহি পৰিছে আৰু বান পৰিস্থিতিৰ মাজতে কালি এটা ৰাষ্ট্ৰীয় ঘাইপথ খহি পৰি 35 জনকৈ লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু শনিবাৰে কিন্তু ভূমিস্খলন হৈছিলে আৰু সেই ভূমিস্খলনৰ ফলত আহত হৈছিল 111 জনকৈ লোক আৰু বানত ক্ষতিগ্ৰস্ত হৈছে 322টাকৈ বাসগৃহ 16খনকৈ দলং ক্ষতিগ্ৰস্ত হৈছে আৰু বান সম্পৰ্কীয় ঘটনাৰ ফলত ক্ষতিগ্ৰস্ত 4000কৈ লোকক উদ্ধাৰ কৰা হৈছে আৰু সাহায্য সামগ্ৰী যোগান ধৰা হৈছে আৰু মৃত্যুৰ সংখ্যা কিন্তু এতিয়া বৃদ্ধি হোৱাৰ আশংকা কৰা হৈছে কিয়নো কালিও এই ভয়ংকৰ যি ঘটনা ভয়ংকৰ এই ঘটনাত সমাধিস্থ হৈছে 3খনকৈ বাহনৰ 35 জনকৈ যাত্ৰীক উদ্ধাৰ যাত্ৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে ৰাজধানী কাঠমাণ্ডুৰ সমীপৱৰ্তী বাগমতী নদী আৰু ইয়াৰ উপনদীসমূহৰ পানী এতিয়া বিপদৰ চিহ্নৰ ওপৰেৰে বৈ থকা বুলি জানিব পৰা গৈছে আৰু ক'ৰবাত নদীৰ পানীয়ে বিল দুটা পাৰ হৈ স্থানীয় যি ৰেজিডেঞ্চিয়েল এৰিয়া য'ত মানুহবিলাকে বাস কৰে সেই বাসগৃহসমূহৰ পানী প্ৰৱেশ কৰিছে বা কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সেয়া সকলোৱে জানে আৰু বাট পথ ঘৰ দুৱাৰ সকলো উটুৱাই নিছে বহু গাড়ী উটুৱাই লৈ গৈছে আৰু দেওবাৰে কাঠমাণ্ডুত ঘাইপথ ভাঙি কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে 35 জনকৈ লোকৰ মৃত্যু হৈছে আৰু দেশৰ বিভিন্ন প্ৰান্তৰ বানাক্ৰান্ত অঞ্চলত 3000ৰো অধিক নিৰাপত্তাৰক্ষী ইতিমধ্যে মোতায়েন কৰা হৈছে উদ্ধাৰ অভিযান অব্যাহত আছে আৰু হেলিকপ্টাৰ আৰু মটৰবোটৰ জৰিয়তে বিচ্ছিন্ন অঞ্চলত উপস্থিত হৈ উদ্ধাৰ অভিযান চলোৱা হৈছে আৰু সাহায্য সামগ্ৰীও যোগান ধৰা হৈছে বুলি জানিব পৰা গৈছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099317330 অথবা 7099317